Amid a rise in number of COVID cases in Assam, the state health minister Himanta Biswa Sarma today in a press conference in Guwahati claimed that post-COVID deaths are on the rise in the state. He added that although there is no clear statistic, but in government's estimation, many people who have been treated for COVID after being COVID negative have developed serious complications like fibrosis. Many had to return to hospitals, and he claimed that till now, estimated 1,000 people may have died, majority of them with post-COVID complications. We are much more COVID hardcore. That COVID or etia dangor symptom jitu hoyse. That COVID or pisot basic complication hoyes. COVID or 10 din to dunia koi par hoy gol. Kino COVID or pisot uha nunupua bemar hua. যোৱাকালি মোৰ সমষ্টি এজন মানুহক মই মেডিকেলত চাব গৈছিলোঁ কোভিডৰ সময়ত যিমান জটিল আছিল এতিয়া কোভিডৰ পিছত বেছি জটিল হৈছে হয়তো এনেকুৱা ব্যক্তিৰ মৃত্যু হলেও কোভিডৰ লিষ্টত যোগ নহব কাৰণ কোভিড নেগেটিভ হোৱাৰ পিছত মৃত্যু হব কিন্তু আৰু ডাঙৰ সংখ্যা এটা হৈ আছে যেটো পোষ্ট কোভিড আমাৰ হস্পিটেল বিলাকত মৃত্যু হৈ আছে সেকাৰণে মই ভাবো যে এই ধৰণৰ প্ৰচাৰে আমাক বহুত ক্ষতি কৰিছে করা আৰু এটা হল গোটা সংখ্যা এতিয়া এই মৃত্যুৰ হাৰ বিলাকৰ মাজত বহুত কনফিউজন থাকে সাপোজ আজি মোৰ কোভিড হল মই নেগেটিভ হৈ গলো মই তেতিয়া মৃত্যু হোৱা নাই পিছত হস্পিটেলত গৈ মৃত্যু হলো কোভিডতো যোগ নিদিওঁ গতিকে এই টেকনিকেল আৰু নন টেকনিকেল এই বস্তুটো লৈ পেলাই সমস্যা এটা থাকে কিন্তু এইটো কথা স্পষ্ট যে মৃত্যু সকলো মিলিলেতো এহেজাৰটো ইতিমধ্যে স্পৰ্শ কৰি দিছে কাৰণ পোষ্ট কোভিড বহুত মানুহ মৃত্যু হৈছে কোভিডত কৈও ডিউৰিং কোভিডৰ মৃত্যু হয়তো কোনোবাই ক'ব যে এহেজাৰ সংখ্যাটো মন্ত্ৰীয়ে ক'ৰ পৰা পালে মোৰ হাতত ষ্টেটিষ্টিক্স নাই কিন্তু যিটো শুনি থাকোঁ যে অমুক ঢুকালে তমুক ঢুকালে তাৰ পৰা মই ক'ব পাৰোঁ যে ক্ল'জলি 1,000 মানুহ মৃত্যু হৈছে ডিউৰিং কোভিড এণ্ড পোষ্ট কোভিড এতিয়া মই হিচাপটো দিওঁ ডিউৰিং কোভিড যিদিনাখনে কোভিডটো নিগেটিভ হৈ যায় তাৰপিছততো আমি হিচাপটো নিদিওঁ কিন্তু আফটাৰ ডেট বহুত মানুহৰ মৃত্যু হৈ আছে কাৰণ হাওঁ ফাওঁ যিটো লাংছ বুলি কয় তাততো ফাইব্ৰছিছ হৈ যায় নহয়